Hi guys, welcome to Rima's Garden. Aji mo apna lokor logot mor Zade plant topiary duta share korim. Apna lokre janabosun sep keta hoise nai. Amar korisu kintu apnalke janale beshi bhal lagibo. Esauk mor ejopa Zade plant bahut dhuniya bahut branch ulaisile kintu moi cut korisu ketman agot ikhinte cut korisu. Aru yapra moi notun plants banai thaku cut kori. Yar patar pra grow hoy lucky plant koi. Zade plant aru dalor pra potapot goje khub fast growing hoitu aru keneke logabo lage moi dekhai asu asok moi Zade plant or cutting logaisu bla katisu aru e soil mix tu sauk kenekwa ekdom loose bali ase cocopit ase okoman vermi compost ase eneke moi eneke cutting bila grow koru ekebare hohos আৰু ভালকৈ বতা পাস নকৰাকৈ টিপি দিব লাগে হদাই গছবিলাক লগাওঁতে ৰুটিং হৰমোন ইউজ কৰিব নোৱাৰিলেও যেতিয়া ডালটো পুতিব একদম সারিও ভাল পৰা হেছি দিব যাতে এয়ার পাস নহয় ধুনিয়াকৈ ৰুটছ হৈ যাব আৰু এটো চাওক একেটা মোৰ সাকুলেন্ট এটো ক্যাকটাস এটো চাওক কিমান ধুনিয়া এটা এটো কি গজিছে চাওক এটা মাশরুম বহুত ধুনিয়া লাগিছে মাশরুমটো হেতু কানে মই ভিডিওটো আসলে পটাকপট বনালো আৰু আপোনালোকৰ লগত শেয়ার কৰিব মন গল আৰু এতিয়া মই জেট টপিয়ারি কিটা দেখাম তো বলক এইটো চাওক মোৰ জেট টপিয়ারি আপোনালোকে জনাবছোন এটো মই এটা ময়ুৰী লুক্স দিছো এসাওক এখিনি পিছফালৰখিনি এটো বডিটো আৰু এটো মূৰটো মই এক ক্লিপ লগাই থৈছো আৰু মই নৰমেল হুতাৰে গাঠি পেলাই শেপটো বনাইছো আৰু আপোনালকে ক জনাবছোন দূৰৈ পৰা এসক ময়ুৰি নিছনা লাগিছেনে আৰু জনালে ভাল লাগিব মোৰ বাকি অকমান দিন লাগিব পুৰা শেপ আহুতে মই বনাইছো বহুত দিন হোৱা নাই আৰু এটো সব কেটাৰপিলাৰ বনাই হজাই থৈছো আৰু লগতে এটো এটা টপিয়ারি বনাইছো দুডাল গছ দুফালৰ পৰা বেণ্ড কৰি পেলাই জয়েন কৰি দিছো গাঠি থৈ দিছো আৰু এদুটা ফ্রগ কেনেকা লাগিছে কক্সন এটো এই ফ্রগ দুটা মই জুৱাকালি বনাইছো আৰু এয়া একদম পুৰা বহি আছে আৰু হৰি থাকি পেলাই বহি আছে আৰু এটো টেডি বনাইছো আৰু এটো সৰাই এনেকে মই এটো DIY টো আপোনালোকৰ লগত শেয়ার কৰিলো মোৰ আৰু এনেকে দিছো জেট প্লানৰ এটো এটা টপিয়ারি এনেকে দুটা টপিয়ারি বনাইছো আৰু বনোৱাৰ আৰু বহুত ইচ্ছা আছে মই কাটিংবোৰ লগাই থৈছো হলে আপোনালোকৰ লগত শেয়ার কৰিম আৰু জেট প্লান্ট এবাৰ যদি হ'ব আপোনাৰ গার্ডেনত হ'ব পাব পাৰে তেতিয়া হলে থাকি যায় বহুতে নাজানে জেট প্লান্টৰ কেয়াৰটো বেলেগ একো নাই বহুত বেছি পানী দিব নালাগে আৰু বহুত একদম ড্রাই হ'ব দিব নালাগে এটো সব সয়েলটো একদম লুজ সয়েল কোকোপিট আছে ভার্মি কম্পোস্ট অকণমান মাটি বালি এনেকে আছে এনেকে মই টপিয়ারি কেটা আপোনালোকৰ লগত শেয়ার কৰিলো কেনেকুৱা লাগিল জনাব ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু এতিয়া লৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব এবোৰ DIY আপোনালোকৰ লগত শেয়ার কৰিও ভাল লাগে কৰিলো আজিলৈ ইমানতে বাই বাই